এটা সপোনৰ বাস্তৱ ৰূপ দুৰন্ত আশাবাদী এক স্বপ্নৰ মানসপুত্ৰ ঈশান নিউজ স্বপ্ন পিয়াসী জোনাকী মনৰ উৎসাহ আৰু প্ৰচেষ্টাৰ ফলশ্ৰুতি ঈশান নিউজ একোলা দুকোলাকৈ বাঢ়ি আপোনাৰ মৰমৰ ঈশান নিউজ আজি এবছৰীয়া হ'ল এটা সপোনৰ বীজ অংকুৰণৰ সাফল্যৰ 365টা দিন আপোনালোকে আমালৈ আগবঢ়োৱা অকুণ্ঠ সমৰ্থন আৰু সহযোগিতাই যেন আমাক আজি দুগুণে উৎসাহিত কৰিলে আজন্ম স্বৰে স্বজাতিৰ উত্তৰণ সাক্ষী হোৱা ঈশান নিউজৰ পৰিয়ালৰ তৰফৰ পৰা আপোনালোকলৈ যাচিলোঁ 74 সংখ্যক স্বাধীনতা দিৱসৰো শুভকামনা এটা বছৰ পূৰ্বে আজিৰ দিনটোতে ৰাজ্যৰ সংবাদ মাধ্যমত সংযোজিত হৈছিল ঈশান নিউজৰ নাম জন্ম লগ্নৰে পৰা নিৰ্ভীক সাহসিকতাৰে সুস্থ সাংবাদিকতাক সদায় অগ্ৰাধিকাৰ দি আহিছে ঈশান নিউজে ইতিবাচক চিন্তাৰে ৰাজ্যৰ সংবাদ মাধ্যমত এটা বছৰতে এক চিনাকি নামলৈ পৰিণত হ'ল ঈশান নিউজ জনতা জনাৰ্দনৰ আশা ভৰসাক ভূমিষ্ঠ হোৱাৰ দিন ধৰি ৰখাৰ চেষ্টাত আজিও ব্ৰতী হৈ আছোঁ আমি গতানুগতিকতাৰ পৰা পৃথকে দেশ বিদেশৰ পৰা ৰাজ্যৰ কেওদিশৰ সকলো বা বাতৰি আমি সুস্থ ধাৰাৰে আপোনালোকলৈ আগবঢ়াই আহিছোঁ আমাৰ এবছৰীয়া যাত্ৰা পথত আপোনালোকৰ মৰম আশীৰ্বাদ আমাৰ বাবে হৈ পৰিছে দুগুণ উৎসাহ দৰ্শক ৰাইজৰ এই মৰমে এবছৰীয়া ঈশান নিউজক সদায় দায়বদ্ধ সাংবাদিকতাৰ মাইলৰ খুঁটা হৈ থাকিবলৈ প্ৰেৰণা যোগাই আহিব আজি দেশৰ স্বাধীনতা দিৱসৰ লগতে আমাৰ এবছৰীয়া এই সাফল্যৰ যাত্ৰাৰ সহযোগী সকলো দৰ্শকলৈ আমাৰ হিয়াবৰা অভিনন্দন স্বাধীনতা দিৱসৰ বাবে সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ আজিৰ এই দিনটোতেই আমাৰ ঈশান নিউজৰ জন্ম হৈছিলে আমাৰ সমূহ ৰাইজক আমাৰ তৰফৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতসকলে আমাক বৰ ভালকৈ আঁকোৱালি লৈছে আৰু ভৱিষ্যতলৈ আমাক সহায় সহযোগিতা কৰিব বুলি আমি আশা কৰিলোঁ আৰু আমাৰ সমূহ কৰ্মীবৃন্দক ঈশান নিউজৰ মোৰ আন্তৰিক ধন্যবাদ কৃতজ্ঞতা থাকিলে বিগত এটা বছৰে ৰাজ্যৰ প্ৰতিটো ঘটনা পৰিঘটনাক আমি দায়বদ্ধতাৰে সুস্থ ধাৰাৰে আৰু অত্যাধুনিক কাৰিকৰী প্ৰযুক্তিৰ সহায়ত আপোনালোকলৈ আগবঢ়াই আহিছোঁ ভাষাৰ প্ৰকৃত আৰু শুদ্ধ ব্যৱহাৰেৰে বাতৰি সঠিক উপস্থাপন আমাৰ অনন্য অংগীকাৰ ঈশান নিউজৰ প্ৰতিজন সদস্যই চালুকীয়া অৱস্থাৰ পৰাই আজিৰ দিনটোলৈকে দি আহিছোঁ সামাজিক দায়বদ্ধতাৰ পৰিচয় যাৰ বাবেই নেকি ধাৰাবাহিকভাৱে আপোনালোকে আমাক দিছে উত্তৰ পূৰ্বাঞ্চলৰ শীৰ্ষতম স্থান এটা বছৰতে 15 লাখৰো অধিক অনুৰাগীৰে আমি হৈ পৰিলোঁ মহিয়ান ঈশান নিজৰ সাফল্যৰ এই 365টা দিনত আপোনালোকৰ আদৰ আমাৰ বাবে পাঠেয় আজি এবছৰীয়া পূৰ্তিৰ শুভক্ষণত আমাৰ 1.5 মিলিয়ন অনুৰাগীলৈ জনালোঁ হিয়াভৰা মৰম আৰু সহস্ৰ কৃতজ্ঞতা